নমস্কার নিউজ নাও দর্শকসকলক স্বাগতম জানাই স্টুডিওর মজিয়াত মই লিপিকা চাওঁ আহক কি আছে আজিৰ সংবাদত যোৰহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাগৃহত জিলা আয়ুক্তৰ অধ্যক্ষতাত আগন্তুক স্বাধীনতা দিৱসৰ প্ৰস্তুতি সন্দৰ্ভত এখনি সভা অনুষ্ঠিত হৈ যায় নিউজ নাওৰ এক বিশেষ প্ৰতিবেদন যোৰহাট আগন্তুক স্বাধীনতা দিৱসৰ প্ৰস্তুতি সন্দৰ্ভত সভা সম্পন্ন আজি যোৰহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সভাগৃহত জিলা আয়ুক্তৰ অধ্যক্ষতাত আগন্তুক স্বাধীনতা দিৱসৰ প্ৰস্তুতি সন্দৰ্ভত এখনি সভা অনুষ্ঠিত হয় জিলাখনৰ সকলো বিভাগৰ মুৰব্বী বিষয়াসকলৰ উপস্থিতিত আয়োজিত এই সভাখনত আগন্তুক স্বাধীনতা দিৱস সন্দৰ্ভত পুংখানুপুংখভাৱে আলোচনা কৰা হয় সভাত জিলা আয়ুক্তগৰাকীয়ে জিলাখনৰ সক্ৰিয় অংশগ্ৰহণেৰে নিজ নিজ দায়িত্বৰ কৰ্তব্য সম্পাদন কৰি স্বাধীনতা দিৱসটো সুচাৰুৰূপে উদযাপন কৰিবলৈ বিষয়াসকলক দায়িত্ব প্ৰদান কৰে যোৰহাট জিলাখনক স্বাধীনতা দিৱসৰ আগতেই পৰিষ্কাৰ পৰিচ্ছন্ন কৰি সুন্দৰকৈ সজাই তোলাৰ ক্ষেত্ৰত আয়ুক্তগৰাকীয়ে গুৰুত্ব আৰোপ কৰি পৌৰসভা লোক নিৰ্মাণ পথ বিভাগক নলা নৰ্দমাসমূহ পৰ্যবেক্ষণ কৰি মেৰামতি কৰিবলৈ নিৰ্দেশ দিয়ে ইয়াৰ উপৰি পৌৰসভাক পথত থকা ষ্ট্ৰীট লাইটসমূহ মেৰামতি কৰাৰ লগতে ডাষ্টবিনসমূহ ভালদৰে পৰ্যবেক্ষণ কৰি চাফ চিকুণ কৰি ৰাখিবলৈ আহ্বান জনায় আনহাতে শক্তি বিভাগক ট্ৰেন্সফৰ্মাৰসমূহ তদাৰক কৰি চাফ চিকুণ কৰাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ প্ৰদান কৰে ইয়াৰ উপৰি জিলাখনৰ বিভিন্ন চৰকাৰী কাৰ্যালয় আৰু শিক্ষানুষ্ঠানসমূহৰ কৰ্তৃপক্ষক অহা 1 আগষ্টৰ পৰা 14 আগষ্টৰ ভিতৰত চাফাই কাৰ্যসূচী গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিয়ে তদুপৰি স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি বিদ্যালয়সমূহৰ পৰিদৰ্শকক জিলাখনৰ বিদ্যালয়সমূহৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ প্ৰদান কৰে সভাত আৰক্ষী অধীক্ষকগৰাকীয়ে আগন্তুক স্বাধীনতা দিৱসটি জিলাখনত উলহ মালহেৰে পালন কৰাৰ ক্ষেত্ৰত সকলোৰে সহায় সহযোগিতা কামনা কৰে জিলাখনত শান্তি শৃংখলা বজাই ৰাখি স্বাধীনতা দিৱসটি উদযাপন কৰাৰ পৰিপ্ৰেক্ষিতত জিলাখনৰ সকলো আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াসকলক নিজ নিজ এলেকাসমূহ নিৰীক্ষণ কৰি তদাৰক কৰিবলৈ নিৰ্দেশ দিয়ে তদুপৰি কোনো স্থানত সন্দেহজনক সামগ্ৰী প্ৰত্যক্ষ কৰিলে তাৎক্ষণিকভাৱে পুলিচ কণ্ট্ৰল ৰুম অথবা আৰক্ষী বিভাগক অৱগত কৰিবলৈ আহ্বান জনায় সভাত যোৰহাট পৌৰসভাৰ পৌৰপতি উন্নয়ন প্ৰাধিকৰণৰ সভাপতি উপ পৌৰপতি জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া অতিৰিক্ত আৰক্ষী অধীক্ষক অতিৰিক্ত জিলা আয়ুক্তসকল জ্যেষ্ঠ অধিবক্তা বিভিন্ন বিভাগৰ মুৰব্বী বিষয়াসকল জিলা প্ৰশাসনৰ বিষয়া কৰ্মচাৰী প্ৰমুখ্যে বিভিন্ন বেচৰকাৰী অনুষ্ঠানৰ বিষয়ববীয়াসকল উপস্থিত থাকে যোৰহাটৰ পৰা উৎপল দাসৰ ৰিপৰ্ট নিউজ নাও 24x7